থাকো। হ্যালো গাই, গুড মর্নিং, মই ময়ূরী উন্নতি ভিডিওটোলৈ স্বাগতম জানাইছো। মই ৰাতিপুৱা গা পা ধুই তাৰপিছত আমাৰ স্কুলত ফেকশ্যন আৰু প্ৰতিযোগিতা আছে আৰু মই মোৰ লগৰক দেখা পালোঁ আৰু মানে মই লগ পালোঁ লগৰ ফ্ৰেণ্ড আৰু মানে এতিয়া আমাৰ এতিয়া আমি স্কুল পাই গ'লোঁ অলপ তাই আমাক ভিডিঅ' আৰু চব ল'ৰা ছোৱালীবিলাক চব এক এক জেগাত গোট খালে খোৱাৰ পিছতহে আমাৰ ভেকশ্যনবিলাক এজন এজনকৈ মানে কৰিব আৰু তো ভিডিঅ'টো আৰম্ভ কৰোঁ আহক আপোনালোকে চাই থাকক। এই চক ফটো উঠিব ফটো উঠাই আছে আগতে তাৰপিছত কাপোৰখিনি খুলি পেলাই সিহঁতে সি ভাৰখন লৈ থাকিব দিগদাৰি গৈছে আগতে আছিল